নমস্কাৰ, আপোনালোকে চাই আছে টাইমিট। বাংলাদেশৰ হিন্দু গাঁৱত আক্ৰমণ কৰা 35 গৰাকী জেহাদীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু বিশেষ খবৰ দিব লাগিছো টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক, বাংলাদেশৰ হিন্দু গাঁৱত আক্ৰমণ কৰা 35 সন্দেহযুক্ত জেহাদীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু যোৱা 17 মাৰ্চত এখন গাঁৱত হিন্দু গাঁও এখনত আক্ৰমণ কৰিছিল হেফাজতে ইছলাম নামৰ সংগঠনৰ সদস্যই। আৰু উক্ত ঘটনাৰ পাছতে সমগ্ৰ বিশ্বজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছিল আৰু ধ্বংস কৰিছিল 70ৰ পৰা 80টা হিন্দু পৰিয়ালৰ ঘৰ। আৰু বাংলাদেশৰ নোৱাগাঁৱত 17 মাৰ্চত সংঘটিত হৈছিলে এই ঘটনা। আৰু ইতিমধ্যে উক্ত ঘটনাৰ লগত জড়িত 35 গৰাকী সন্দেহযুক্ত জেহাদীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু আক্ৰমণকাৰীক গ্ৰেপ্তাৰ কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে আন্তঃৰাষ্ট্ৰীয় বিশিষ্ট লেখিকা তছলিমা নাছৰিনে। লগতে দোষীক মুক্তি নিদিয়াৰ বাবে আহ্বান জনাইছে তছলিমা নাছৰিনে। পুনৰ জনাইছো টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক, এই মুহূৰ্তৰ এই বিশেষ খবৰ বাংলাদেশৰ হিন্দু গাঁৱত আক্ৰমণ কৰা সন্দৰ্ভত যি 35 গৰাকী এক সন্দেহযুক্ত জাহাদী গ্ৰেপ্তাৰ কৰা হৈছে আৰু সন্দেহযুক্ত জাহাদীয়ে ধ্বংস কৰিছিল 70ৰ পৰা 80টা হিন্দু পৰিয়ালৰ ঘৰ। ইতিমধ্যে উক্ত ঘটনাক লৈ সমগ্ৰ বিশ্বতে চৰ্চাৰ বিষয় হৈছিলে। আৰু বাংলাদেশৰ নোৱাগাঁৱত 17 মাৰ্চত সংঘটিত হৈছিলে এই ঘটনা। আৰু আক্ৰমণকাৰীক গ্ৰেপ্তাৰ কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন লেখিকা তছলিমা নাছৰিনে। আৰু দোষীক মুক্তি নিদিয়াৰ বাবে আহ্বান কৰিছে তছলিমা নাছৰিনে আৰু টুইটযোগে সদৰি কৰিছে বিশিষ্ট লেখিকা তছলিমা নাছৰিনে। উল্লেখ্য, হিন্দু গাঁৱত আক্ৰমণ কৰা 35 সন্দেহযুক্ত জেহাদীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু যোৱা 17 মাৰ্চত পুৱাৰ ভাগত সংঘটিত হৈছিল বাংলাদেশৰ এই ঘটনা আৰু ধ্বংস কৰিছিল 70ৰ পৰা 80টা হিন্দু পৰিয়ালৰ ঘৰ। হিফাজতে ইছলাম নামৰ এক ইছলামপন্থী সংগঠনে সংঘটিত কৰিছিল এই ঘটনা। আৰু বাংলাদেশৰ নোৱাগাঁৱত প্ৰায় 70ৰ পৰা 80টা ঘৰ ভস্মীভূত কৰিছিলে আৰু লুটপাট চলাইছিলে। তাৰ পাছতে আক্ৰমণকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। আৰু উক্ত 35 গৰাকী জেহাদীক যি আটক কৰা হৈছে তাক লৈ এতিয়া সন্তুষ্টি প্ৰকাশ কৰিছে বিশিষ্ট লেখিকা তছলিমা নাছৰিনে। ৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন লেখিকা তছলিমা নাছৰিনে টুইটযোগে সদৰি কৰিছে যে 35 গৰাকী যি জেহাদীক আটক কৰা হৈছে তেওঁলোকক যাতে মুক্তি কোনোপধ্যে দিয়া নহয়, যিহেতু তেওঁলোকে ধ্বংস কৰিছিল 70ৰ পৰা 80টা হিন্দু পৰিয়ালৰ ঘৰ। তেনে প্ৰেক্ষাপটত তছলিমা নাছৰিনৰ এই টুইটে এতিয়া সমগ্ৰ বিশ্বতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। আৰু উল্লেখযোগ্য, বিভিন্ন ধৰ্মীয় অনুভূতিত আক্ৰমণ কৰাৰ বাবে আৰু ধৰ্মীয় অনুভূতিক আঘাত হানাৰ বাবে বাংলাদেশৰ প্ৰশাসনে তছলিমা নাছৰিনক নিষিদ্ধ কৰিছিল বাংলাদেশক। আৰু তাৰ পাছতে তছলিমা নাছৰিনে লিখি আছিলে বাংলাদেশৰ ওপৰত যিসকল তেওঁলোকৰ জেহাদী বা তেওঁলোকৰ যি জেহাদমূলক কাৰ্যকলাপ তাৰ ওপৰতে তেওঁ লিখি আছিলে। আৰু তাৰ পাছত আজি টুইটযোগে সদৰি কৰিছে যে যি 35 জন জেহাদীক আটক কৰা হৈছে বাংলাদেশত 70ৰ 80টাৰ পৰা হিন্দু পৰিয়ালৰ ঘৰ ভস্মীভূত কৰিছিল যোৱা 17 মাৰ্চত, সেই জেহাদীসমূহক এৰি নিদিবলৈ আহ্বান কৰিছে আৰু টুইটযোগে সদৰি কৰিছে বাংলাদেশৰ এই ঘটনাক। আৰু আক্ৰমণকাৰীক গ্ৰেপ্তাৰ কৰাত সন্তুষ্টি প্ৰকাশ কৰিছে তছলিমা নাছৰিনে। আৰু দোষীক মুক্তি নিদিয়াৰ বাবে আহ্বান কৰিছে তছলিমা নাছৰিনে। ইতিমধ্যে পুনৰ জনাইছো টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক, বাংলাদেশৰ হিন্দু গাঁৱত আক্ৰমণ কৰা 35 গৰাকী সন্দেহযুক্ত জেহাদীক আটক কৰা হৈছে।